নিশাটো খুব ভালকে গল। শুকান ৰুটি, আলু ভাজি আৰু লাল চাহ খাই লওঁ অলপ ৰাতিপুৱাই ৰাতিপুৱাই ব্ৰেকফাষ্ট। গুড মৰ্ণিং সকলোকে, আজি লক্ষী পূজা, লক্ষী পূজাৰ শুভেচ্ছা সকলোকে যাচিলোঁ। লক্ষী পূজা সকলোৱে ঘৰে ঘৰে আজি উদযাপন কৰিব। সকলোৱে ঘৰত যাতে মা লক্ষীৰ কৃপা সদায় থাকে তাকে কামনা কৰিলোঁ, আৰু মোৰ ঘৰতো যাতে থাকে আশীৰ্বাদ কৰিব। ধন্যবাদ। এতিয়া একাপ চাহ খাবলৈ ওলাইছোঁ, গৰম গৰম লাল চাহ, শুকান ৰুটি আৰু আলু ভাজিৰ লগত। আমাৰ যতীন বৰা ডাঙৰীয়া ছাৰে যিখন ফিল্ম কৰিছে ৰাঘৱ, সেই ফিল্মখনক লৈ মানে স্কুলত চৰ্চা যিটো কৰি মানে প্ৰচাৰ কৰিব গৈছিল তাক লৈ কৃষ্ণকমল বৰা ডাঙৰীয়াদেৱে তেওঁ যে ক'লে বোলে যে স্কুলত গৈ প্ৰচাৰ কৰাটো ভাল নহয়, য'ত তেওঁক মানে এগেইনষ্ট কৰি আৰু এজনে ওলালে আছাম জেদ, তেওঁ ভাল কথাই কৈছে। তেওঁ যিখিনি কথা কৈছে মানে সেইখিনি কথাই তেওঁক ময়ো ক'ব খুজিছিলোঁ। মই আচলতে মোৰ মানুহজনীয়ে কৈছিলে যে স্কুলত সঁচাকৈ কৰাটো ভাল হোৱা নাই। মই কৈছিলোঁ যে কি বেয়া কৰিছে, একো বেয়া কৰা নাই, যিটো আছাম জেদ আৰু তেওঁৰ মাজত তৰ্ক হৈ আছে সেইটো মোৰ মানুহজনী আৰু মোৰ মাজত হৈছিলে আজি দুদিনমানৰ আগত। এতিয়া মানুহজনী কোৱাত গম পালোঁ, গম পাইহে মই কথাটো এতিয়া মই আপোনালোকৰ মাজত উলিয়ালোঁ। এতিয়া চব সেই তৰ্কখন মোৰ মানুহজনী মোৰ আৰু মাজত হৈছিল। মই তেতিয়া মানুহজনীক কৈছিলোঁ যে একো ভুল কাম কৰা নাই তেওঁ, যতীন বৰা ডাঙৰীয়া তেওঁকে স্কুলত গৈ প্ৰচাৰ কৰা একো ভুল হোৱা নাই, কাৰণ সেইখনত হয়তো কিবা এটা সৰু ল'ৰা ছোৱালীৰ শিক্ষা দিয়াৰ মাধ্যম এটা আছে, সেই মাধ্যমটো বুজাবলৈ গৈছিলে তে সেই গতিকে তেওঁক মই ভুল হোৱা বুলি নকওঁ। তেতিয়াহ'লে সেই টপিকটোকে লৈ আমাৰ দুয়ো মাজত তৰ্ক হৈছিল, কিন্তু মানুহজনীয়ে কৈছে যে ভুল হৈছে, স্কুলত সৰু ল'ৰা ছোৱালীৰ আগত চিনেমাৰ কথা কিয় ক'ব যাব লাগে। মই কৈছোঁ নহয়, চিনেমাখনত হয়তো কিবা এটা ধুনীয়া টপিক এটা আছে যিটো নেকি ল'ৰা ছোৱালীৰ ভৱিষ্যতটো, ফিউচাৰটো মানে কেনেকৈ গঢ়িব লাগে সেই বিষয়ে চাগে জ্ঞান আছে, তে সেইটো কথাকে এতিয়া হয়তো হ'ব পাৰে। আৰু সেই গতিকে তেওঁ মই সম্পূৰ্ণ নিদোষী বুলিয়ে কওঁ, মোৰ ফালৰ পৰা কোনো দুখ হৈছে বুলি নাভাবোঁ। তে মোৰ মানুহজনীয়ে কিন্তু দুখ হোৱা বুলি ভাবিছিলে, হয় নহয়? এতিয়া তলমু কৰি আছে, স্কুলত যে প্ৰচাৰ কৰিছিলে তই ভুল হৈছে বুলি কৈছিলি নে নাই, মানি ল, এওঁ মানিছে এতিয়া ভাল লাগিছে। কিন্তু এনেকৈ বহুতে হয়তো মানিছিলে তেওঁ ভুল কৰিছে বুলি, কিন্তু মোৰ মতে ভুল হোৱা নাই। মই আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ তেওঁ ভুল হোৱা বুলি নাভাবিব, কাৰণ তেওঁ বহুত এজন আগৰে পৰা আমাৰ মাজত অভিনয় কৰি অহা এজন বহু মৰমৰ পুৰণি শিল্পী, আৰু তেওঁ বহুতখিনিখিনি অভিজ্ঞতা আছে। সেইফালৰ পৰা তেওঁও জানে যে সৰু ল'ৰা ছোৱালীৰ আগত কিটো দেখুৱাব লাগে, কি দেখুৱাব নালাগে, কাৰণ চিনেমা আমি জনাত আমি স্কুলত শিকিছিলোঁ চিনেমা শিক্ষাৰ মাধ্যম হয়, আৰু হয় চিনেমা শিক্ষাৰ মাধ্যম হয়, তাত ভাল বেয়া দেখুৱায়, ভালখিনি বাছি লোৱাটো নিজৰ দায়িত্ব, আৰু সেইটো সকলোৱে জানে। তাত চিনেমাত দেখুৱায়ো যিখিনি বেয়া সেইখিনি খুব ভাল লগা থাকে লাষ্টত, কিন্তু সেই বেয়াখিনিয়ে কি পৰিণাম দিয়ে সেইখিনিও বুজাই দিয়ে, তে সেই সেনেকুৱা ধৰণৰে বস্তু জ্ঞান আছে। আজি লক্ষী পূজাৰ কাৰণে আমাৰ স্থানীয় লক্ষী মন্দিৰত আয়োজন কৰি আছে। এই দিয়া গান শুনে আহি পালোহি ঘৰ। এতিয়া দেখিলে আপোনালোকে লক্ষী মন্দিৰত গ'লোঁ, নামতীসকলে বৰ সুন্দৰ গাইছে, ভাল লাগিল, তেওঁলোকে গোৱাটো খুবেই ভাল লাগিল, আৰু নিশাটো খুব ভালকৈ গ'ল।
পাম কালি এটা নতুন ভিডিও। সকলকে গুড নাইট, বাই।